মলয়ার দুপাখি মোর মনর বতরা পঠিয়ালো তোমালে তুমি আদর। হে গাইস, ওয়েলকাম ব্যাক টু মাই চেনেল। আৰু এতিয়া 10:30 বাজিছে, আগবেলা সময়, ৰাতিপুৱা গৈছেগে আৰু। আৰু আজি বতৰটো ধুনীয়া, ৰ'দ মানে অকণ অকণ দিছে আৰু, ইমানো বেছি নহয়, হলেও ৰ'দটো ষ্টাৰ্ট কৰিছে দিবলে। আৰু বৰষুণ দি থাকিলে ঘৰবিলাক ইমান লেতেৰা হয় ন, কাপোৰ কানি একদম। আৰু এসোপা দেখিছো মই কাপোৰ কানি উলিয়াই লৈছো জাপিবলে, লেতেৰা পেতেৰা হৈ আছো। আজি ভাবিছো চাফাই অভিযানত লাগো, কামবিলাক কৰো। আৰু পাখি এইফালে খাই আছে, আৰু মাইনা গৈছে এডমিশ্যন ল'বলে, পাখি আহিয়ে লগালগ মানে অফিচ যাব, অফিচ দেৰিয়ে হৈ গৈছে। তাৰ অথনীয়া গ'ল, আহি পোৱাখিনি পাবহি আৰু, কিতাপখিনিও দিবহি মোক আৰু, লগালগ যাব। তো সেয়া মই ভাবিলো ভিডিঅ'টো ষ্টাৰ্ট কৰো, চাফা চিকুণত লাগি আছো, চাই থাকিব ভিডিঅ'টো শেষ। আৰু ইয়াৰ মাইনাই কিতাপখিনি দি থৈ গ'ল, চাওকচোন কিমানখিনি কিতাপ। এইখিনি এতিয়া চামৰা লগাব লাগিব, পঢ়িব লাগিব, পঢ়াতহে জোৰ আৰু। কিতাপখিনি অনা হৈ গ'ল যে, এতিয়া পাখি এইখিনি জাপিছে, নতুন কিতাপবিলাক থৈছে। আৰু এইখিনি মই ওপৰখিনি জাপি দিওঁ আৰু তাই তলৰ জাপিব। এইখিনি জাপিলে টেবুলখন তাই চাফা চিকুণ কৰি আছে। পাখিয়ে নতুনকে এটা, এইটো এটা পেঞ্চিল বক্স আনিছিলে, নাম নতুন হয় এইটো, থৈছে। কাপোৰ চাপোৰ জাপি কৰি হ'ল, হ'লেও আৰু আছেগৈ, ভাগৰে লাগি গৈছে, 12 বাজিবলৈ হ'ল। আৰু এতিয়া মই কি লগাবলৈ লৈছোঁ জানেনে, মুখত এয়া হ'ল পিঠাগুড়ি শুকুৱাই থোৱা আছিলে, আৰু ইয়াত অকণমান হালধি দিছোঁ, আৰু গোলাপ জল দি মুখত লগাম। যি পাওঁ আচলতে তাকে লগাই থৈ দিওঁ আৰু কেতিয়াবা কেতিয়াবা। পিঠাগুড়িটো দিলে স্কিনটো চাফা হৈ যায় এনেকৈ এনেকৈ কৰিলে। আজি দুদিনৰ পিছত দেই, কি হ'ল জানেনে, কালি মানে মোৰ ইমানে গা বেছি বেয়া হ'ল নহয়, কালি গেছ হৈ মানে মোৰ গোটেই দিনটো উঠিবই নোৱাৰিলোঁ। গেষ্ট্ৰিক হ'ল প্ৰথমতে, তাৰপিছতে বমি হ'ল, গেছৰ কাৰণে আচলতে বমি হ'ল, তাৰপিছতে লেট্ৰিন হ'ল। মই ভাবিলোঁ আৰু আজি গ'লোঁ আৰু, মই বোলো একদম ডিচেণ্টৰী পাই গৈছে, এনেকুৱাকৈ হৈছিলে। উফ, কালি একদম ৰাতিহে ভাল হৈছেগৈ আৰু। আৰু এফালে আমি ফুৰিবলৈ যাবলৈ মাত্ৰ এসপ্তাহ আছে, তেতিয়া এতিয়াই যদি মোৰ গা বেয়া হয় কি হ'ব, এইবোৰ ভাবি চিন্তি থাকোঁতে থাকোঁতে মোৰ মানে বেছি মানে বেয়া হৈ গ'লগৈ গাটো। আৰু থ্ৰেডিং ওলাই দেখিছে নে কেনেকুৱা হৈ গ'ল এইবোৰ থকাৰ কাৰণে আৰু বেমাৰী লাগিছে। পাখিয়ে কৈ আছে কেনেকুৱা নিচিনা লাগিছে বোলে, পাখিয়ে কৈ আছে তোমাক বোলে কিবা ধৰণৰ লাগিছে। আৰু ভাবিছিলোঁ মানে থ্ৰেডিং চুলি পাখিক মানে চুলি কটাবলৈ নিব লাগিব বুলি। আজি বুধবাৰ হৈ গ'ল তাইৰ জন্মবাৰ, গতিকে নোৱাৰিম, গতিকে মই মানে ওচৰতে থকা পাৰ্লাৰ এখন যাম, এতিয়া গৈ পিনি থ্ৰেডিংটো কৰি আহোঁগৈ, পিছত দেখা যাব। মানে নোৱাৰিছোঁ আৰু, ইমানে থ্ৰেডিং ওলাই গৈছে, মানে বেমাৰী আৰু বেমাৰী লাগি গৈছে। থ্ৰেডিং চেডিং ওলালে মানে বেছি বেয়া লাগি যায়গৈ ন। আৰু আজি পিছবেলা আমি যাম মা মই পাখি বিশাললৈ, সেইকাৰণে ক'ৰবালৈ ওলাই গ'লে এনেকৈ যাবলৈও মন নাযায়, গতিকে ভাবিছোঁ থ্ৰেডিংটো কৰি আহোঁগৈ আৰু আমি যাম বিশাললৈ। হে গাইছ, সেয়া ওলাইছোঁ দেই, ইমান বতাহ দিছে নহয়, কাপোৰ একদম গোটেই হেৰি হৈ গৈছে, পৰি গৈছে। অঁ ভালে, চিল্কি হৈ গ'ল চুলি, দৰ্জা মাৰা, ওলাইছোঁ থ্ৰেডিং কৰিবলৈ, দুইজন কৰি আহোঁগৈ, অকণমান দূৰ, সেয়া পামেই আৰু এতিয়া। মই থ্ৰেডিং কৰি গ'লোঁ, একদম আজিহে চাফা লাগিছে মোৰ দেই, এতিয়া যেন বহুত ডাঙৰ কাম এটা কৰি আহিলোঁ তেনেকুৱা লাগিছে জাননে, একদম। ইজ গুড ইভিনিং, গুড ইভিনিং হ'ল নাই বাৰু, কেইটা বাজিলে, চাৰিটা বাজিলে। আমি যাওঁ এতিয়া ফুৰিবলৈ, ফুৰিবলৈ মানে বিশাললৈ যাওঁ। হ'ব দিয়া, কোন এয়া মাও আহি আছে, আমি বিশাল যাম ৰবা, ঠিক কৰি দিম। অ' মই কাণফুলি যাওঁ, কাণফুলিও নিপিন্ধিলোঁ আজি।
লালৰি কুবাত মানে কানপুলিও থাকি গল পিন্ধিবলে আৰু পাখে লালৰি কুবাত ঘড়িও উল্টাকে পিন্ধিলে মই কানপুলি যে পিন্ধিবলে থাকিলে থাক আৰু এতিয়া উভতি নাযাওঁ ভিতৰলে ভাবিছে থাকক দিয়া এতিয়া নাযাওঁ আৰু ছালত ঠিক নাই পম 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 পাখিয়ে ক্লিপ লগাইছে ভালকে ৰখা দিয়া লৰা লৰিকে হৈছে কাণফুলিও নিপিন্ধিলে বোলে মা ইমান গৰম ওপৰত চালো মানুহ ধেৰ ভাগৰ লাগি গৈছেগে বিশাললৈ আহিলে যে কি হয় জানেনে নলওঁ বুলি ভাবিলেও লোৱা হয় দেখিলে মোৰ যে তেনেকুৱাই হয় নলওঁ বুলি ভাবোঁ আকৌ লোৱাই হয় আৰু এইবিলাক যে মানে পাকঘৰৰ বস্তুবিলাক দেখিলে কাৰ কাৰ মানে লওঁ লওঁ লাগে মই যে ৰখিবই নোৱাৰোঁ জানেনে থাকেই অথচ আকৌ লৈ লওঁ এইবিলাক কাপ চাপবিলাক যে ইমান ধুনীয়া ধুনীয়া চাওকচোন ইমান বেয়া নাপায় ভাল পায় মই কিন্তু কাপোৰ কানিতকৈ বিশালৰ এই বস্তুবিলাক পাকঘৰৰ বস্তুবিলাক ভাল পাওঁ বিশালৰ পৰা আহি পালোহি দেই আৰু দেখাম বাৰু কিন্তু পাখিৰ ফেঁচ কিয় জানেনে পাখি এটা পুতলা আনিছিলে তাকে ককাকে জোকাই আছে ইমান টিকলা পুতলা কেলেই আনিলা কেলেই আনিলা সেইটোতে তাই মানে খং আৰু কান্দি গৈছে এইখন সেই পিঠা বনা দিবলৈ বিহুত এইটো পাপা ভাগৰ কাপ এইটো পাপা পাপা আহিছে নহয় ৰবা তাৰপিছত এয়া ৰুটি খাবলৈ সেইটো হেৰি চাফা তাফা নহয় লেতেৰা এইটো হেৰি এয়া পিঠা বনা দিবলৈ এখন কম হৈ আছিলে নহয় এখন ধুনৰ এখন পাখি ইয়াত তিনিটা চব্জি ইয়াত এটা চব্জি খাবলৈ ধুনে আহিলে এতিয়া লাগে ন ৰুটি খাবলৈ তাকো অ লাগে হয়তো সেইটো তোমাৰ ডিঙি বিষৰ ডিঙি বেমাৰী মানুহৰ ডিঙি এইটো কোমল হয়নে 399 লৈছে এইটো অ' বহুত কোমল আকৌ এই ডিঙিৰ কাৰণে এইটো এই বেগত সোমাব নাই আকৌ মোৰ ভাগৰ অঁ ডিঙিত ৰবা ৰবা এইটো উলিওৱা এটা ইয়াৰ পৰা উলিওৱা বস্তু এটা এইটো চেই নহয় এইখন ককা ভাগৰ এইখন ককা ককা ভাগৰ এইখন মা ভাগৰ এইখন ইমান ধুনীয়া ন কালাৰটো এইকেইডাল হেৰি টেবুলত থ'বলৈ এইকেইডাল এইটো এটা খালে এটা অথনি আপুনি খাই পেলাওক সেয়া ভাজি চাজি দিবলৈ হ'ব এইটো গাখীৰ পগোৱা গাখীৰ পগোৱা এইটো আৰু কি আছে চাকনি এইটো তাইৰ ভাগৰ খাবলৈ আনিছে বিস্কুট খাবলৈ এইটো বাদাম খাবলৈ এইটো হেৰি মাজা মাজা পাপৰ তাত হেৰি ফাইনডেল নাই কিয় তেল চেল একো নাই নাই এখন হেৰি তেল নাই তেল এটা অঁ আৰু তাকো হেৰি চানফ্লাৱাৰ হেৰিটো নাই এইটো হানি এইটো হানি খাবলৈ অঁ নাই আৰু এইটো এটা বাস্কেট এইটো বাস্কেট কাপোৰ থ'বলৈ বাস্কেট
কাপোৰ থোৱা বাস্কেট এইবোৰে আৰু এইটো তুমি হেৰি চেৰি লৈ থ'বলৈ পাৰিবা এইটো আমাৰ চাহ দিয়া সেইটোতকৈ ডাঙৰ হয়নে ১৯ টকা এইখিনি আমাৰ বিশালৰ বজাৰ এইখিনিতে তিনি এতিয়া চব পাকঘৰত মই 8টা বাজিলে এয়া কি জানেনে পাৰ মাংস এতিয়া বনাম পাৰ মাংস জোল এভাগ বনাম জোল আৰু এভাগ ফ্ৰাই কৰিম তাৰপিছতে বৰষুণ দি আছে মানে খাই পিনি ভাল লাগিব পাৰ মাংস আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে দিনটো এনেকৈ পাৰ হ'ল ভাবিলোঁ ইয়াতে শেষ কৰি দিওঁ আৰু এনেকৈ কৰি থাকিলে মানে দীঘল হৈ গৈ থাকিব আজিলৈ বাই বাই আকৌ কৈছোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব ঠিক আছে